দেৱালীৰ নিশা গোলাঘাটৰ এক নং উল্টাজানত হত্যাকাণ্ড। ঘৰৰ চোতালত উদ্ধাৰ বীৰ চাওৰাঙৰ মৃতদেহ। সুপাৰী কিলাৰৰ হতুৱাই পত্নীয়ে হত্যা কৰাৰ সন্দেহ। সোমবাৰে নিশা দেৱালীৰ আনন্দ উল্লাসত সকলো বুৰ গৈ থকাৰ সময়তে গোলাঘাটৰ এক নং উল্টাজানত হত্যাৰ বলি হল বীৰ চাওৰাং। মঙলবাৰে পুৱা শোৱাৰ পৰা উঠা মাত্ৰকে পৰিয়ালৰ লোকে ঘৰৰ চোতালত পৰি থকা দেখিলে বীৰ চাৰ মৃতদেহ। আমাৰ এইটো সন্দেহেই হৈছে, মানে চোচৰাই কৰবাত মাৰি ইয়াত আনি থৈছে চোতালত। মাইকী মানুহজনীৰ ওপৰতে সন্দেহ আছে। ধূলিৰে ধুখৰিত বীৰচাৰ শৰীৰত কেইবা ঠাইতো আছে আঘাতৰ চিন। আনকি মৃতদেহৰ পাছফালে ধূলি লাগি থকা দেখি বীৰচাক আন ঠাইত হত্যা কৰি ঘাতকে চোতালত পেলাই থৈ যোৱাৰ সন্দেহ পৰিয়ালৰ। পৰিয়ালৰ লোকে পোনে পোনে পত্নীৰ বিৰুদ্ধে আনিছে বীৰচাক হত্যা কৰাৰ অভিযোগ। যিয়ে মানে মানুহ লগাই তাক মৰাইছে আৰু, নহ'লে মানুহে ইয়াত চুচৰিছে, চুচৰি মানুহ আগফালে চুচৰি যায়, পাছফালে ইমানখিনি ধূলি বালি লাগি আছে। পত্নীৰ সৈতে প্ৰায়ে কাজিয়া লাগিছিল বীৰচাৰ। কাজিয়াত পত্নীয়ে পূৰ্বেও মাৰধৰ কৰিছিল বীৰচাক। খুৰাৰ নিচাত মাতাল হৈ থকা বীৰচাক কেইবাবাৰো মাৰি পিটি খালত পেলাই থোৱাৰ অভিযোগ পৰিয়ালৰ। পত্নীৰ বিৰুদ্ধে এনে অভিযোগ আনি পৰিয়ালৰ লোকে বগীজান থানাত দাখিল কৰিছে এজাহাৰ। নুমলীগড়ৰ পৰা প্ৰণৱজ্যোতি শইকীয়া, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। দেৱালীৰ নিশা গোলাঘাটৰ এক নং উল্টাজানত হত্যাকাণ্ড। ঘৰৰ চোতালত উদ্ধাৰ বীৰ চাওৰাঙৰ মৃতদেহ। সুপাৰী কিলাৰৰ হতুৱাই পত্নীয়ে হত্যা কৰাৰ সন্দেহ। সোমবাৰে নিশা দেৱালীৰ আনন্দ উল্লাসত সকলো বুৰ গৈ থকাৰ সময়তে গোলাঘাটৰ এক নং উল্টাজানত হত্যাৰ বলি হল বীৰ চাওৰাং। মঙলবাৰে পুৱা শোৱাৰ পৰা উঠা মাত্ৰকে পৰিয়ালৰ লোকে ঘৰৰ চোতালত পৰি থকা দেখিলে বীৰচাৰ মৃতদেহ। আমাৰ এইটো সন্দেহেই হৈছে, মানে চোচৰাই কৰবাত মাৰি ইয়াত আনি থৈছে চোতালত। মাইকী মানুহজনীৰ ওপৰতে সন্দেহ আছে। ধূলিৰে ধুখৰিত বীৰচাৰ শৰীৰত কেইবা ঠাইতো আছে আঘাতৰ চিন। আনকি মৃতদেহৰ পাছফালে ধূলি লাগি থকা দেখি বীৰচাক আন ঠাইত হত্যা কৰি ঘাতকে চোতালত পেলাই থৈ যোৱাৰ সন্দেহ পৰিয়ালৰ। পৰিয়ালৰ লোকে পোনে পোনে পত্নীৰ বিৰুদ্ধে আনিছে বীৰচাক হত্যা কৰাৰ অভিযোগ। যিয়ে মানে মানুহ লগাই তাক মৰাইছে আৰু, নহ'লে মানুহে ইয়াত চুচৰিছে, চুচৰি মানুহ আগফালে চুচৰি যায়, পাছফালে ইমানখিনি ধূলি বালি লাগি আছে। পত্নীৰ সৈতে প্ৰায়ে কাজিয়া লাগিছিল বীৰচাৰ। কাজিয়াত পত্নীয়ে পূৰ্বেও মাৰধৰ কৰিছিল বীৰচাক। খুৰাৰ নিচাত মাতাল হৈ থকা বীৰচাক কেইবাবাৰো মাৰি পিটি খালত পেলাই থোৱাৰ অভিযোগ পৰিয়ালৰ। পত্নীৰ বিৰুদ্ধে এনে অভিযোগ আনি পৰিয়ালৰ লোকে বগীজান থানাত দাখিল কৰিছে এজাহাৰ। নুমলীগড়ৰ পৰা প্ৰণৱজ্যোতি শইকীয়া, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।